বিক্ৰী হোৱা প্ৰায় সকলোবোৰ সামগ্ৰীতে এম আৰ পি লিখা থাকে। পিছে আপোনালোকে জানেনে এই এম আৰ পি চিষ্টেমটো কেৱল ভাৰততেই সীমাবদ্ধ আৰু ভাৰতীয় ল অনুসৰি কোনো দোকানীয়ে কোনো এটা সামগ্ৰী তাৰ এম আৰ পিতকৈ বেছি দামত বিক্ৰী কৰিব নোৱাৰে। ফেমাছ ব্ৰেণ্ড এপলৰ লগটো আপোনালোক সকলোৱে দেখিছেই চাগে। পিছে এই লগটোৰ বাবে এটা সম্পূৰ্ণ আপেল ব্যৱহাৰ কৰাৰ পৰিৱৰ্তে একামোৰ মৰা আপেল এটাহে পচন্দ কৰা হয়। দৰাচলতে ইয়াৰ পিছত কোনো বিশেষ কাৰণ নাই। ইয়াৰ দ্বাৰা এইটো যে এটা আপেলৰে ফটো হয় তাক কনফাৰ্ম কৰা হৈছে। আকাশত এৰোপ্লেন উৰা আমি সৰুৰে পৰা দেখি আহিছোঁ। পিছে আমি কেতিয়াও দুখন এৰোপ্লেনে আকাশত মুখামুখি খুন্দা মৰাৰ কথা শুনা নাই, কিয়নো এৰোপ্লেনসমূহ এটা নিৰ্দিষ্ট উচ্চতাৰ ব্যৱধানতহে আকাশত উৰে। যদি কোনো এখন এৰোপ্লেন 13,800 ফুট ওপৰত উৰি আছে, তেনেহ'লে আন এখন এৰোপ্লেন 13,900 ফুট ওপৰত আকাশত উৰে। নোটসমূহত থকা গান্ধীজীৰ ফটোখন বহুতে ভাবে যে এইখন এখন অঁকা ফটো বা ই কোনো ধৰণৰ আৰ্ট। দৰাচলতে এইখন 1946 চনত তোলা গান্ধীজীৰ এখন ৰিয়েল ফটো। এই সম্পূৰ্ণ ফটোখনত তেওঁৰ লগত আছে লৰ্ড ফ্ৰেডৰিক উইলিয়াম পেথিক লৰেঞ্চ। গান্ধীজীৰ এই ফটোখনে পোনপ্ৰথম 1996 চনত নোটসমূহত অন্তৰ্ভুক্ত কৰা হয়। তো বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানখিনিয়ে আছিল। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ চাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।